সন্মুখত লোকসভা নিৰ্বাচন ব্যস্ততা বাঢ়িছে প্ৰশাসনৰ আৰু প্ৰশাসনে ওদালগুৰি জিলা প্ৰশাসনে এইদৰেই লোকসভা নিৰ্বাচনত ই ভি এমত কেনেকৈ আপুনি ভোট নিজৰ ভোটটো সাব্যস্ত কৰিব ভোট প্ৰদান কৰিব তাক লৈ তেওঁলোকে ট্ৰেইনিং দিয়া সজাগ সজাগতা কৰা পৰিলক্ষিত হৈছে আৰু এইখন হৈছে ছয়শ সাত নম্বৰ দহলাপাৰা প্ৰাথমিক বিদ্যালয় এই প্ৰাথমিক বিদ্যালয়খনৰ আশে পাশে এই অঞ্চলত যিমান ভোটাৰ আছে সেই ভোটাৰসকলক এইদৰে মাতি আনি সজাগতা কৰা পৰিলক্ষিত হৈছে আৰু এইদৰে এইসকল লোক গাঁৱৰ লোক ওলাই আহিছে ওলাই আহি তেওঁলোকে যিহেতু লোকসভা নিৰ্বাচনত তেওঁলোকে ভোট প্ৰদান কৰিব লাগিব আৰু সেই ভোটসমূহ কেনেকৈ সাব্যস্ত কৰিব নিজৰ ভোটাধিকাৰ কেনেকৈ সাব্যস্ত কৰিব মন পচন্দৰ প্ৰাৰ্থীক কেনেকৈ সাব্যস্ত কৰিব তাক লৈ এইদৰে প্ৰশাসনে তেওঁলোকে সজাগতা কৰা পৰিলক্ষিত হৈছে তেওঁলোকে ৰিহাৰ্চেল কৰা পৰিলক্ষিত হৈছে আৰু এইদৰে গাঁৱে গাঁৱে মাজবাদ সমষ্টিৰ বিভিন্ন অঞ্চলত এইসকল লোক প্ৰশাসনৰ লোক তেওঁলোকে ঘূৰিছে বি এ লোকে আৰম্ভ কৰি তেওঁলোক ঘূৰিছে গতিকে এইদৰেই তেওঁলোকে ভোটদান সাব্যস্ত কৰিছে আৰু প্ৰতিটো লোকেই আচলতে কিদৰে ভোট দিব তাক লৈ তেওঁলোক ব্যস্ত হোৱা পৰিলক্ষিত হৈছে মোৰ লগত ইয়াৰে যিজন অফিচাৰ আছে তেওঁলোকৰ পৰা অলপ উঠিব দাদা আপোনালোক ক'ৰ পৰা আহিছে আৰু কি কাৰণত আহিছে কি কেনে জিলা নিৰ্বাচন বিষয়াৰ পৰা আমি আহিছোঁ এতিয়া আমি পাঁচটা কেন্দ্ৰ আমাৰ চেক্টৰ হিচাপে পৰিছে এই চেক্টৰ চেক্টৰ লাষ্ট আজি দহলাপাৰা কেন্দ্ৰ এই কেন্দ্ৰত আমি যিখিনি জনসাধাৰণ আছে জনসাধাৰণখিনিক আমি সজাগতা কৰি আছোঁ যে ভি ভি পেটটো কেনেকৈ চলাব লাগে কেনেকৈ ভোটিং মেচিন হ'ব লাগে কেনেকৈ তাত ৰিফ্লেকশ্যন হয় ভোটটো এইবিলাক আমি গোটেইখিনি জেগাতে শিকাই দিছোঁ গতিকে তেওঁলোকৰ জৰিয়তে গতিকে তেওঁলোকে যাতে ভালদৰে বুজি পায় নজনা মানুহখিনিয়ে তাৰ কাৰণে আমি সজাগতা শিবিৰ আৰম্ভ কৰিছোঁ এইটো আমাৰ ওদালগুৰি জিলা নিৰ্বাচন বিষয়াই এইটো আমাক অনুৰোধ কৰিছে এই আপোনালোকে যিহেতু বহু জেগাত ঘূৰিলে আপোনালোকে কিছুমান মানুহ পাইছে নেকি যে কোনোবাই ভোট দিব নজনা মানুহ তেনেকুৱা পাইছে নেকি পাইছোঁ তেনেকুৱা ভোট ভোট দিব নজনা মানুহ তেওঁলোকক শিকাই দিছোঁ আমি যিটো নিজি নিৰ্দিষ্ট তেওঁলোকৰ পচন্দৰ ভোট দিব লাগে তেওঁলোকে নাজানে ক'ত দিব লাগে গতিকে আমি কৈছোঁ যে চিৰিয়েলি এইকেইটা নাম্বাৰ থাকিব আমাৰ কেইটা কেণ্ডিডেট কেণ্ডিডেট মতে তাৰ বিপৰীতে চিহ্ন থাকিব এই চিহ্ন মতে আপোনালোকে ভোটটো দিব মোৰ আৰু এগৰাকী আছে বিষয়া এই আপোনালোকে এতিয়ালৈকে কিমানটা চেণ্টাৰ ঘূৰিলে এতিয়া বৰ্তমান ইটোৱে হ'ল পাঁচটা দিছিল আৰু পাঁচটা এইটোৱে শেষাৰত সজাগ কৰিলে এতিয়া মেক্সিমাম কৰিব পাৰিলোঁ আৰু অঁ প্ৰতি চেণ্টাৰত কিমান তাৰিখলৈ চলিব আপোনালোকৰ এইটো আমাক যিহেতু অৰ্ডাৰ মতে আমাৰ আজিৰ তাৰিখত দিয়া হৈছিল ন তাৰিখে এইটো আমাৰ শেষ হোৱাৰ লগে লগে মানে আমাৰ বেলেগে আকৌ কৰিব হয় এইসকল লাইন পাতি আছে মই তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছো আপোনালোকে কি ভোট দিব আহিছে ভোট দিব আহিছে মানে শিকিব আহিছে আৰু শিকিব মানে শিকি চাম আৰু কেনেকুৱা হয় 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 আচলতে নিৰ্বাচন নহওঁতেই আচলতে এইসকল লোক এইদৰে আচলতে তেওঁলোকে সজাগতাৰ কাৰণে আচলতে ভোটদান কৰিবলৈ আহিছে এটা কথা ক'ব লাগিব যে এক আদৰণীয় পদক্ষেপ বুলি ক'ব লাগিব যিসকল লোক অশিক্ষিত লোক বা যিসকল লোকে ভোটদান সাব্যস্ত কৰিব নোৱাৰে কিদৰে ভোট দিব লাগে সেইটো নাজানে সেইটো ওদালগুৰি প্ৰশাসনৰ লগতে তেওঁলোকে আচলতে এক সজাগ সজাগতা আৰম্ভ কৰিছে ইয়াত বি এল অ'জন আছে অংগনাবাদী কৰ্মী আছে সকলোৱে আহি যাতে গাঁৱৰ লোকসকলে অশিক্ষিত লোকসকলে কেনেকৈ ভোট দিব লাগে সেই ভোটৰ এক সজাগতা আৰম্ভ কৰা পৰিলক্ষিত হৈছে